একেদিন মোৰ কামে হৈছে মেডিকেল ৰুম ঘৰ, মেডিকেল ৰুম ঘৰ, এই বোলে ডাক্তৰ তাত যাওঁ, এই বোলে ৰিপৰ্ট আনা, হেন তেন হাবি যাবি, আৰু বেমাৰ হ'লেতো যাবাই লাগিব। সেইকাৰণে এইগিলা চব কাম কমপ্লিট কৰি উঠি, কাৰণ দুৰ্গা পূজা আছে, মোৰ পাৰ্লাৰৰ কাম আছে, সেইকাৰণে চব কাম কমপ্লিট কৰি উঠি মই এয়া মোৰ ডিউটি কৰিব ওলাইছোঁ। গোটেই ফেচিয়েলৰ প্ৰডাক্ট হাতত লৈ আজি পিছে আমি আমাৰ কাম পাৰ্লাৰৰ পৰা আৰম্ভ কৰা নাই। এগৰাকী কইনাক ফেচিয়েল কৰিবৰ কাৰণে আমি ঘৰত যাই আছোঁ, কাৰণ কইনাক বাহিৰত ওলাব দিয়া হোৱা নাই, সেইকাৰণে আমি হোম চাৰ্ভিচ দিব লগা হ'ল। নাহিলেও নহয়, পূজাত বহুত ভিৰ আছে পাৰ্লাৰত, কিন্তু উপায় নাই, আমাৰ যিহেতু ৰেগুলাৰ ক্লায়েণ্ট হয় আহিবই লাগিব, চবৰে কথা ৰাখিবই লাগিব, সেইকাৰণে আমি বেটেৰী গাড়ীত উঠি বাসন্তী বাইদেউ মই আৰু আহি আহি আমি আমাৰ পাৰ্লাৰ পালোঁ। পাৰ্লাৰত দেখা পালোঁ মোৰ দুটা পাৰ্চেল আহি আছে, বেলেগ একো নহয়, সৰু বস্তু কাণফুলি আৰু নাকফুলি বুলি ক'ব লাগিব সেনেকৈ পাৰ্চেল, কিন্তু পাৰ্চেলটো কি ক'ম, উপায় নাই, পাৰ্চেলটো এটা ডেমেজ আহিল, আকৌ ৰিফাণ্ড মাৰি দিছোঁ। আৰু আজি বতৰ বেয়া, বহুত বৰষুণ, যাৰ কাৰণে পাৰ্লাৰত অলপমান মানুহ কম আছে, অলপ আছিল, কিবা কিবি ভিডিঅ' কৰা নহ'ল আৰু, সেইকাৰণে আমি বেটেৰী গাড়ীত এয়া টিকলি মিকলিটোৰ লগত উঠি আকৌ বজাৰ পালোগৈ, মাছৰ বজাৰ। আৰু বৰষুণ বৰষুণ কৰি 4টাই বাজি গ'ল, পাৰ্লাৰতো অলপমান মানুহ কম আছে, গতিকে মই এয়া শুকান মাছ আৰু বিলাহী চাটনি বনাই আছোঁ। ইফালে বাসন্তী বাইদেউ বনাই আছে মেষ্টা টেঙা আৰু মাছ। আৰু মই এইখিনি কি বনাই আছোঁ, মই বনাই আছোঁ মাছৰ পেটু আৰু ভাত ভাজা। ভিডিঅ'টো চাই থকা বহুতেতো মাছৰ পেটু আৰু এনেকৈ ভাত ভাজা খায়, সেইকাৰণে মই কিন্তু বহুত ভাল পাওঁ, আৰু এনেকৈ জ্বলা জ্বলা হ'লেহে ভাল লাগে, অলপমান পুৰা যাৱা যাৱা হ'লেহে। তাৰপিছত ইয়াতে দিছোঁ নহৰু, পিঁয়াজ, অলপমান তেজপাত, তাৰপিছত এই দিছোঁ আৰু কিবা কিবি, এয়া মোৰ হৈ গ'ল, এনেকৈ অলপমান পুৰা যাৱা যাৱা হ'লে মোৰ বহুত টেষ্টি লাগে। সেয়ে এবাৰ বাতি দোলাই লৈছোঁ, খাৱাইহে কথা, মই একলা নাখাওঁ দেই বাসন্তী বাইদেউ আৰু মইহে। আগতেও কৈছোঁ ৰুমত থাকিলে আমাৰ কিটচেন দুটা হ'লেও আমি দুটাই একেলগে ভাত খাওঁ, সেয়া ভোগৰ ভাত দুটা ওলাই লৈছোঁ তাৰাতাৰি ৰুমত। এইবাৰ আমি খাম তন্নে চাই থাক, চাই থাক, আজিও চাই থাক, নাথকা যদিও স্কিপ কৰ। আজিলৈ আহিছোঁ, বাই। ভিডিঅ'টো কেনে হৈছে জনাব দেই।